Hello everyone, আজি আমি ভিডিঅ'ৰ কথা পাতিম স্কুল বা কলেজ এতিয়া যিসকল যাবা তেতিয়া তোমালে ইনকাম এটা কেনে জেনাৰেট কৰিবা অনলাইনে হোক বা অফলাইনে হোক কাৰণ দা ইনকাম জেনাৰেশ্যন কৰাটো যথেষ্ট দৰকাৰ সদায় কিমান ঘৰৰ পৰা পইচা গুটি থাকিবা 10 টকা এটা দিয়ে চিপছ এটা খাব লাগে হেতু কাৰণে যদি পইচা খুজিব লাগে তেতিয়া আমাৰ প্ৰবলেম হৈ যায় তো কিবা এটা হলো এট লিষ্ট 500 হোক 1000 হোক মন্থলি হিমানখিনি কলেজত যদি তুমি বনাই আছা মই ঠিক ঠাকে থাকে তো তাৰ কাৰণে মই একদম প্ৰেক্টিকেল কিটাই কম যিকিটা মই নিজেও কৰিছো বা বেলেগকো দেখিছো কৰা জোৰটো ওয়েবসাইটৰ ইনে মই নাম নকও মানে প্ৰেক্টিকেল অনলি যিকিটা কৰিছো বা কৰিব পাৰি বা তোমালোকেও কৰিব পাৰিবা হেগিটাৰ বিষয়ে পাতিম ভিডিওটো ভালকে চাবা মই ট্ৰেডিশনেলৰ পৰা এডভান্স যিখিনি এটা বৰ্তমান চলি আছে গুটেকিটাৰ কথাই অলপ কম আৰু তোমালোকে কোনটো কৰিব পাৰা হেতু চাবা আৰু কমেন্ট কৰিবা তলত যে কৰিবা তোমালোকে কোনটো ফাৰ্স্ট মই স্টাৰ্ট কৰিছো আটাইতকৈ ইম্পৰ্টেন্ট যেটো মই কৰিছো কলেজ টাইমটো এতিয়াও কৰো হেতু তোমালোকে কৰিব পাৰা যে আটাইতকৈ যোন একদম মানে আগৰ দিনৰ পৰা চলি আছে হেতু হল টিউচন ঠিক আছে টিউচন এতিয়া এনেকে নহয় যে তুমি অফলাইন কৰিছা কবা তোমাৰ ঘৰ নাথাকিব পাৰে তোমাৰ বোৰ্ড নাথাকিব পাৰে তোমাৰ লাইট সাইড এবোৰ থাকিব নাথাকিব পাৰে তো তেতিয়া তুমি কি কৰিবা যে অনলাইন আজিকালি যেহেতু তোমালোকৰ এপবোৰ আছে সো নেটটো সব ওচৰতে 5G থাকে ম্যাক্সিমাম ওচৰ তো নেটখিনি ইনেহে যায় ইনষ্টা স্ক্ৰল কৰোতে তো তাৰ কাৰণে তুমি কি কৰিব পাৰা অনলাইন তোমালোকে এতিয়া যি পঢ়িলা যি হলকে 10 পইচা 12 পইচা কোনোবা যদি বিচাৰি আহে যে পঢ়াবলে বা কোনোবা যদি তোমাক মাতে তেওঁলোকৰ প্লেটফৰ্মত পঢ়াবলে তো তাতে তোমালোকে যাব পাৰা তাতে মুখখন দেখাব নালাগে অফলাইন অকেছলি মুখখন নেদেখকেও এনেকে বহিয়ে সহিয়ে এনেকে পঢ়াব পাৰি বা নিজে ইউটিউব কিবা ষ্টাৰ্ট কৰি লৈছা হেনেকৈ ষ্টাৰ্ট কৰিব পাৰা আটাইতকৈ ট্ৰেডিশনেল এপ্ৰোচ আৰু মানে এটো সাকসেস ৰেট আটাইতকৈ বেছিয়ে থাকে মই কলেজৰ টাইমত কৰিছো নিজে বা স্কুলৰ টাইমতো কৰিছিলো এতিয়াও কৰো তো এটো কৰিব পাৰা এটোটো সবে জানে কাৰণ মই ইয়াৰ বিষয়ে বেছিকে নকওঁ নেক্সট হল আটাইতকৈ ইম্পৰ্টেন্ট দ্যাট ইজ নোটস মেকিং তে তোমালোকে বহুতে নোটস বনোৱা কিছুমানেটো বহুত ধুনীয়া ৰঙা নীলা হালধীয়া পেনছেনে আঁকি বনোৱা কিন্তু নোটছখিনি এবাৰ বনোৱাৰ পাছত যেতিয়া তুমি পঢ়িলা কিন্তু ইনে থাকে আৰু পিছত কি হয় নিগনিয়ে কুটি দিব কিবাই কুটি দিব কিন্তু সেই বস্তুখিনি তোমালোকে মনিটাইজ কৰিব পাৰা তাতে মাথাটো লগাব লাগে যে মই বস্তুটো মনিটাইজ কেনে কৰিম তো মই হেতু কলেজ টাইমত এটা ষ্টাৰ্ট কৰিছিলো নোটছৰ এতিয়া বহুতখিনি জুনিয়ৰে মোৰ হেতু দেখি মেলি তাহাঁতিও কৰে তাহাঁতৰ ইনকাম এটা হৈ আছে তো পঢ়াওনাৰ সময়ত হেতু মানে বহুত নিডি হয় বহুতে বিচাৰি ফুৰে কুৱেশ্যন পেপাৰ কুৱেশ্যন বা সলিউশন বা বেলেগ কলেজৰ নোটছ হেখিনি বহুতে বিচাৰি ফুৰে আৰু হেতু এটা ডিমান্ড হয় আৰু সেই ডিমান্ডটো যদি তুমি ফুলফিল কৰিব পাৰিছা হেতু এটা সাৰ্ভিসও হয় আৰু লগতে তোমাৰ কিবা এটা ইনকামও হৈ আছে যোনে ধুনীয়াকৈ নোটছ বনাইছা তোমালোকে হেনেকে সেল কৰিব পাৰা প্ৰেক্টিকেল এপ্ৰোচ আৰু 100% জেনুইন হয় এটো দেখো মানে হেৰি হাৱাবাজি নাই যে এনেকে কিবা কিবি কৰিব লাগে জাস্ট লিখিছা তুমি ধুনীয়াকৈ নোট যদি বনাই থৈছা এটো বিকি দিব পাৰা এটা হল ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি হৈছে কিছুমান ওয়েবসাইট থাকে যত তোমাৰ এনেকে নোটছটো তুমি আপলোড কৰিব পাৰা লিখি মেলি যে এটো পাৰ্টিকুলাৰ বস্তুৰ নোটছ হয় আৰু তাহাঁতি তোমাক ভেৰিফাই কৰিব 24 ঘণ্টা 48 ঘণ্টাৰ পাছত যদি ভাল লাগে তেতিয়া তাৰ পৰা বেলেগে কিনিব পাৰিব তাৰ ওয়াইডনেছটো বেছি হয় কিন্তু এপ্ৰুভেলটো তুমি পাব লাগিব হেতু হল দুটা ট্ৰেডিশনেল এপ্ৰোচ আৰু বহুত প্ৰেক্টিকেল বা একদম সাকসেস ৰেটটো বহুত বেছি আছে এতিয়া হল মডাৰ্ন কিটালে 3 নম্বৰটো যোনটো হল এতিয়া মডাৰ্নত যেহেতু মই আহিছো হেতু হল আগৰ দিনত তুমি কবিতা লিখে কিতাপ লিখে আগৰ দিনত হেনেকুৱা আছিল কিন্তু আমাৰ যেতিয়া যেহেতু টেকনলজি আহি আছে সেইকাৰণে আমিও চেঞ্জ হ'ব লাগিব যে ফাৰ্স্ট ইউজ অফ যোনটো AI টুলস এটা কি হয় বহুতে বিচাৰি ফুৰে যে যিয়ে আজিকালি তুমি কৈছা AI ইউজ কৰে বুলি খালি মানুহে গমেই নাপায় যে AI ইউজ কেনে কৰে মানে AI থাম্বনেল মেকিং হওক বা AI স্ক্ৰিপ্ট বা AI যোনটো এনিমেচন আছে ন ক্যাৰেক্টাৰ বহুত মানুহে নাজানে কিন্তু ইজি হয় যথেষ্ট মই তোমালোকক এটা শিকাই দিছো হেতু হল তোমালোকৰ মেটা AI তাতে তোমালোকে কি কৰিব পাৰা প্ৰম্পট এটা লবা যে ChatGPTত কলা যে এনেকুৱা এটা দৃশ্যৰ কাৰণে মোক প্ৰম্পট এটা বনাই দে তো তাৰপা নেক্সট সেকেন্ড স্টেপত যাব লাগিব তোমালোকে মেটা AI আৰু মেটা AI গৈ কি কৰিবা এই যোনটো প্ৰম্পট দিব তাত পেস্ট কৰি মানে তোমালোকে জেনাৰেট কৰিবা তাৰপা এখন ইমেজ আহি যায় যেটো প্ৰম্পট লিখিবা বলে মই এটা লিখিছো ভাগৱত বৰা একদম কোবা লাইব্ৰেৰী এটাত বহাই থকা একদম ধুনীয়াকৈ বলে পঢ়ি থকা ফটোখন জেনাৰেট কৰি দিয়া হেতুটো কৰি দিব কিন্তু অকল ফটোখন নহয় তাত মেটা AIত কি কৰিব পাৰা তোমালোকে এনিমেট বুলি যদি টিপি দিয়া সেই যিখন ইমেজ আছে তোমাৰ সেই ইমেজখন এনিমেট হৈ যায় মানে ভিডিও আকাৰৰ হয় তো হেতু ভিডিও আকাৰৰ হৈ যায় আৰু হেতু ভিডিওয়ে বহুতে বিচাৰে ন নিজক AI জেনাৰেট কৰি বেলেগ দৃশ্যত কিবা কিবি কৰি থকা হেখিনি বহুত মানুহে নাজানে আৰু হেতু তোমালোকে এটা ইনষ্টাগ্ৰাম আজিকালি আছে ফেসবুক আছে তাতে নিজৰ এটা পেজ খুলি আটাইতকৈ কম পইচাত কৰিবা খালি এনেকুৱা নহয় যে তুমি 500 টকা চাৰ্জ কৰা 1000 টকা চাৰ্জ কৰা নহয় আটাইতকৈ কম পইচা চাৰ্জ কৰিবা তেতিয়া কি হ'ব মানুহ বেছিকৈ ওচৰলৈ আহিব আৰু তুমি যেহেতু ষ্টুডেন্টে হ'বা তোমাৰ ইমান মানে এটো লালাচটো নাথাকে যে মোক ইমান পইচা লাগিব সিমান পইচা লাগিব তো হেতু কৰিবা কম পইচাত বেছি মানুহ কভাৰ কৰিবলৈ চাবা the use of AI তাৰপা নেক্সট তেনেকৈ তোমালোকে থাম্বনেল বনাব পাৰা ডাইৰেক্ট AI এটা মাৰি দিবা আৰু বেলেগ মানুহৰ মানে সময় থাকে ন যে এটো কৰিবলৈ কাৰণে সময় নাই কিন্তু তোমালোকৰ
কলেজ বা স্কুল টাইমত যথেষ্ট সময় থাকিব তো অলপ ইউটিউবত চাই মেলি সেইখিনি ষ্টাৰ্ট কৰি দিবা থাম্বনেল মেকিং এইটো বৰ্তমান বহুত চলি আছে থাম্বনেল মেকিং আৰু AI ভিডিঅ' জেনেৰেট কৰা সেইটো হ'ল থাৰ্ড আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্টটো তাৰপৰা 4 নম্বৰটো আহিছে এডিটিং সেইটোতো চবেই জানা কিন্তু এইটো অলপ স্কিল লাগিব ইনে তুমি এডিটিং কৰিব নোৱাৰা এটা সবকে এডিট কৰিবলৈ ক'লে নোৱাৰে নহয় এটা তোমালোকে এডিটিঙৰ কাৰণে ফাৰ্ষ্ট শিকি ল'বা অলপ যিমান তুমি ক'লেও যে যিমান AI আহিলো এডিটিংটো এনেকুৱা এটা বস্তু যেটো মানুহৰ দ্বাৰাহে বেছি ধুনীয়াকৈ কৰিব পৰা যায় তাৰ কাৰণে তোমাৰ যদি ল্যাপটপ নাই তেতিয়া তুমি প্ৰিমিয়াৰ প্ৰো ইউজ কৰিব নোৱাৰিব পাৰা তেতিয়া কি কৰিব পাৰা ক্যাপকাট আছে ক্যাপকাটতো একদম ফ্ৰীলি বহুতখিনি এছেট থাকে ন তোমাৰ ট্ৰানজিশনছ থাকিব বহুতখিনি এফেক্ট থাকিব তো সেইখিনি তোমালোকে নতুন নতুন ৱেট মানে এতিয়া তোমাৰ ইনষ্টাগ্ৰামত এটা পেজ খুলি মেলি তুমি এনে লিখি থৈছা ন যে ওপেন টু মানে এডিট বহুত মানে বিচাৰে নিজকে এডিট কৰা এটা মই বিচাৰো মোক কোনোবাই ধুনীয়াকৈ এডিটৰ ভিডিঅ' এটা বিচাৰি দিয়া যদি কৰে মই তাক পইচাও দিম ঠিক আছে খালি তো এডিটটো ভালকেটো কৰিব লাগিব আৰু তাৰ কাৰণে তুমি অলপ শিকিব লাগিব তো এইকিটা হ'ল আটাইতকৈ স্পেচিয়েলাইজড আৰু প্ৰেক্টিকেল বৰ্তমানৰ সময়ত চলি থকা বস্তু তোমালোকে জানাই চাগে এইকিটা কথা কিন্তু এইকিটাই তোমালোকে এতিয়া যিসকলৰ ফ্ৰী টাইম আছে ইনভেষ্ট কৰা অলপ শিকা নিজেও আৰু নিজৰ যোনটো মাৰ্কেট আছে বা বিজনেছ আছে সেইটো ষ্টাৰ্ট কৰি দিয়া আৰু তাৰ পিছৰখিনি তোমালোকে অফলাইনৰ যদি কথা কোৱা বহুতে আজিকালি কেক বনাই ভাল পায় বা এনেকুৱা কিবা কিবি বস্তু বনায় কি বুলি কয় এইটো মই নামটো নাজানো উলেৰি বনায় বা কিছুমানে ক্ৰাফ্টৰ লিখিয়াই বনায় তো সেইবোৰ বিকে তো সেইখিনি তোমালোকে কাম কৰিব পাৰা সেইটো সময়ত এটলিষ্ট তোমাৰ কলেজত এনেকুৱা এটা ৰেভিনিউ জেনেৰেট হৈ থাকিব যিটোৰ দ্বাৰা তুমি চলি থাকিব পাৰা ঠিক আছে একদম বোলে তুমি মালদাৰ হৈ গৈছা সেনেকুৱা নহয় খালি চলি থাকিব পাৰিবা তো আজি ভিডিঅ'ৰ ইমানেই আছিলে এইকেইটা কিছুমান প্ৰেক্টিকেল ট্ৰিক্স আছিলে যিটো তোমালোকে জনা দৰকাৰ তো লগ পাম আমি নেক্সট ভিডিঅ'